মই আজি এটা ঘৰুৱা চাটনি বনাম পাতৰ ঘৰুৱা পাত মই কি কি লৈছোঁ আপোনালোকে চাওকচোন এইটো সকলোৱে চিনি পায় হ'ব মুচুন্দুৰ পাত বুলি কয় তাৰপৰা এয়া মানধনিয়া লৈছোঁ নৰসিংহ লৈছোঁ আৰু নহৰু কেইফুটামান লৈছোঁ লগতে আদা লৈছোঁ তাৰপৰা ভোট জলকীয়া এটা লৈছোঁ ভোট জলকীয়া ক'লে সকলোৱে চিনি নাপাবও পাৰে কিছুমানে বি জলকীয়া বুলিও কয় ৰাজা জলকীয়া বুলিও কয় মই কিন্তু ভোট জলকীয়াহে কওঁ দেই এতিয়া মই এইখিনি ধুনীয়াকৈ খুন্দিম এতিয়া নিমখ অকণমান দি দিছোঁ আৰু লগতে পানী অকণমান দিবলৈতো লাগিবই হৈ যাব এতিয়া মই ধুনীয়াকৈ এইখিনি মেচিনত ইয়াত দেখিছেনে মোৰ চাটনি ধুনীয়াকৈ ৰেডি হৈ গ'ল আপোনালোকেও মাজে মাজে এনেকৈ বনাই খাবচোন বহুত ভাল লাগে আৰু শৰীৰৰ কাৰণেও বহুত ভাল মোৰ জোনমণি বি বৰুৱা ব্লগ চেনেলটি যদি আপোনালোকে প্ৰথমবাৰ চাইছে তেনে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ নতুন নতুন ভিডিঅ'বোৰ চাই থাকিবলৈ পায়